আজি এই ঐতিহাসিক ঢেকীয়াখোৱা নামঘৰ আজি ইয়ালৈ আহি গুৰুজনাৰ শ্ৰীচৰণত মই মূৰ দোৱালোঁ আৰু গুৰুজনাৰ আশীৰ্বাদ বিচাৰিলোঁ যাতে আগন্তুক দিনত অসমৰ ৰাইজৰ সমগ্ৰ ভাৰতবৰ্ষৰ ৰাইজৰ মংগল হয়, সকলোৱে মিলাপ্ৰীতিৰে থাকে। গুৰুজনাৰ আদৰ্শৰে যেন সকলোৱে মানৱীয় দৃষ্টিভংগীৰে এজনে আন এজনক আঁকোৱালি লৈ এখন শক্তিশালী সবল মানৱ সমাজ প্ৰতিষ্ঠা কৰাৰ ক্ষেত্ৰত খুব ভাল লাগিলে আৰু মই ইয়াৰ কাৰণে চিৰকৃতজ্ঞ। আৰু ইমান সোৱাদ হৈছে আজি প্ৰতিখন আঞ্জা, প্ৰতিটো মানে যিমানখিনি মানে ইয়াতে ৰন্ধা হৈছে আৰু ভক্তিভাৱেৰে মই ভাবোঁ যে আমাৰ ভক্তবৃন্দই ৰান্ধিছে, সেইকাৰণে ইমান সোৱাদ হৈছে। মই বৰ তৃপ্তিৰে খালোঁ। মই ইয়াৰ কাৰণে শ্ৰী শ্ৰী ঢেকীয়াখোৱা নামঘৰৰ লগত জড়িত সকলো বৈষ্ণৱান ভক্তবৃন্দক কোটি কোটি কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।